वेलकम टू माय चैनल। आज मैं बहुत सिंपल येट टेस्टी राजा मांग बनबले लैसो तेने हले बनबले स्टार्ट करूँ। राजा मांग बनबले मैं दूटा प्याज लैसो अकमान आदा और नहरू और कैसा जलकिया तीन टामान लैसो मीडियम साइज आलू एटा सब अपना मांग अनुपाते बस्तुखि बढ़ाई लग मोर जीतु मांग कम सीकार मैं बस्तु कमक लिया मैं नहर और आदाखि खुंदुन राफलि खुंदी लम पेज एक मिहिक नपेला अक गोटा निचिनको खुंदी लम। नेक्स्ट मैं केराही गरम कर मांग जोखर अक मिठातेल दी आमार तेलखिनि गरम होइसे इतिया मैं अकमान मेथिगुटी दिसु आरु अकमान चेनी दिसु इतिया आमी मेथिगुटीखिनि अकमान कुला होबले दिम आरु तेजपात दुखिला दिसु पिंज आमार मेथिगुटीखिनि कुला हो गल इतिया आमी पिंज नहरु आदा पेस्ट ए गुटेखिनि दि दिम आपोनालोके केचा जलकिया इतियाय दि दिब मय दिया नाय जेहेतु मोर छोवालीजनीये जला खाब नोवारे सेइ कारणे मय जलकियाटो दिया नाय आपोनालोके केचा जलकिया दिबले हले इतियाय दि दिब। इतिया अकमान हालधि दिम आरु निमक आन्दाज मते এইখিনিতে মই কাশ্মীৰী মিৰ্চ অকণমান দিছোঁ অকণমান কালাৰৰ কাৰণে মাংস আৰু জিৰা পাউডাৰ মই বৰ বেছি দিয়া নাই কমকৈ দিছোঁ যেতিয়া মাংসখিনি ভিজিব তেতিয়া আমি আকৌ দিম। এতিয়া এই গোটেই মছলাখিনি আমি গোল্ডেন ব্ৰাউন হোৱাকৈ ভাজিম। সদায় যেতিয়া আপুনি মাংস বনাব এই নহৰু পিঁয়াজখিনি সদায় গোল্ডেন ব্ৰাউন হ'বলৈ দিব তেতিয়াহে মাংস কালাৰটো ধুনীয়া হয়। এয়া চাওক আমাৰ নহৰু পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হৈ গৈছে এতিয়া মই মাংসখিনি দি দিম। মাংসখিনি দিয়াৰ পিছত আপোনালোকে সদায় ভালকৈ লৰাই দিব যাতে মছলাখিনি ধুনীয়াকৈ মাংসত লাগি যায় ভালকৈ লৰাই ল'ব। এয়া চাওক আমাৰ মাংস কালাৰটো চেঞ্জ হ'লেই এনেকুৱা যেন হ'লেই আমি আলুখিনি দি দিম। মই বেলেগ ইয়াত একো দিয়া নাই অকল আলুৱে দিছোঁ। এয়া চাওক আলুখিনি দি ভালকৈ লৰাই আকৌ ঢাকনখন দি দিম। এতিয়া আমি মাজে মাজে এনেকৈ লৰাই থাকিম। এতিয়া পানী নিদিব নহ'লে কি হয় মাংস কালাৰটো নুঠে সেইকাৰণে আমি পানী পিছতহে দিম যেতিয়া মাংসখিনি ভালকৈ সিজি যাব। এয়া চাওক আৰু কেৰাহীত যদি এনেকৈ লাগি ধৰে আপোনালোকে পূৰা হাতাখনে ৰুকি নিদিব অকণমান পানী দি দিব পানী দি পাই হাতাখনৰ পিছফালে এয়া দেখিছে মই কৰাৰ দৰে লাহে লাহে এনেকৈ কৰি দিব
কেৰাহীত যোনখিনি মছলা লাগি গৈছিলে সেইখিনি ধুনীয়াকৈ এৰাই আহিব। আৰু এতিয়া আমি এই এনেকৈ অকণ অকণ পানী দি মাংসখিনি সিজাই থাকিম যেতিয়ালৈকে মাংসখিনি ভালকৈ সিজি নাযায়। বেছি নিদিব, এহেটা বা দুহেটা দিব, আকৌ মাংসখিনি ধুনীয়াকৈ লৰাই পাই ঢাকন মাৰি দিব। এইদৰে আমি সিজাই ল'ম, তেতিয়া কালাৰটো বৰ ধুনীয়া উঠে। এতিয়া আমি এনেকুৱা হ'লেও আকৌ অকণমান জিৰা পাউডাৰ দি দিছোঁ, তেতিয়া গোন্ধটো ধুনীয়া ওলায়। চ' মই বেলেগ অন্য একো মছলা দিয়া নাই, মই আজি বহুত চিম্পুলকৈ আপোনালোকক আগত ৰাজহাঁহ মাংস বনাই দেখুৱাইছোঁ। দেখিছোঁ এইদৰে এতিয়া আমি অকণ পানী দি দিছোঁ। যিহেতু মই আজি লাইট গ্ৰেভি টাইপ বনাব খুজিছোঁ, একেবাৰে জোল নহয়, অকণমান গ্ৰেভি টাইপ, সেইকাৰণে পানী অকণমানহে দিছোঁ। এতিয়া আমি আকৌ ঢাকন লগাই এইখিনি ভালকৈ সিজাম। এয়া চব দেখিছে কালাৰটো কি ধুনীয়া হৈছে। লাষ্টত এতিয়া আমি ধনিয়া পাত অকণমান দি দিছোঁ, আৰু ধনিয়া পাত দি পাই ভালকৈ লৰাই আমি গেছটো অফ কৰি দিম। আমাৰ ৰাজা মাংস ৰেডি। আপোনালোকৰ মই কোৱাৰ দৰে এবাৰ বনাই চাবচোন আৰু মোক জনাব ৰেচিপিটো কেনেকুৱা পালে। এইটো ভাল লাগিলে যদি প্লিজ এটা লাইক দি দিব, লগতে কমেণ্ট কৰিও জনাবচোন ভিডিঅ'টো চাই কেনেকুৱা পালে, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈও নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।